সকলোৰে অলপমান তোমালোকে ওয়েট কৰিবলগীয়া হ'ল তাৰ কাৰণে বেয়া নাপাবা আশা কৰো তোমালোকৰ সকলোৰে ভাল সো মই তোমালোকৰ ইংলিছৰ স্বাধীনতা মেম আজি আমাৰ নিভ বেটছৰ ক্লাছ 9 ৰ ফাৰ্স্ট ক্লাছটো তোমালোকৰ কাৰণে লৈ আহিছো আশা কৰো মোৰ লগতে তোমালোকে খুব বেছি এক্সাইটেড মই এবাৰ তোমালোকৰ মাজ কমেন্টস বিলাক চাই লৈছো আৰু কি খবৰ এবাৰ মোক জনাবা সো সকলো ষ্টুডেন্টলে মোৰ ফালৰ পৰা আজি এটা ৰিকুৱেষ্ট তোমালোকে কমেন্টস খিনি যাতে ইউটিউবত এবাৰ দিয়া তেতিয়া মই মানে সবৰে চাব পাৰি মই মানে অলমান তোমাৰ এপত আজি চাব পৰা নাই সো ৰিয়েলি সৰি ফৰ দ্যাট তোমালোকে যাতে ইউটিউবত দিয়া যেহেতু আজি ক্লাছটো সমানে সমানে এপৰ লগতে ইউটিউবতো গৈ আছে সো মই তাৰ পৰা তোমালোকৰ কমেন্টস বিলাক চাম ওকে ক্লিয়াৰ নে এতিয়া গুড ইভিনিং এভৰিৱান গুড ইভিনিং আ ভেৰি ৱাৰ্ম ইভিনিং টু অল সকলোৰে মানে মই ভাল আশা কৰিলো আৰু এতিয়া ক্লাছ যেহেতু তোমালোকে 8 ৰ পৰা 9 পালা সো মোক কোৱাচোন কেনেকুৱা তোমালোকৰ মানে স্কুলৰ ক্লাसेस বিলাক ষ্টাৰ্ট হ'লনে কাৰণ আমাৰটো বেটছত আজিৰ পৰা আমি তোমালোকৰ ষ্টাৰ্ট কৰিলো তো গটিকে মোক জনোৱাচোন ক্লাसेस বিলাক স্কুলত ষ্টাৰ্ট হৈছে নে নাই গুড ইভিনিং আৰু মই বিচাৰো কমেন্টত এটা সকলোৱে মোক লাভ আৰু দুই ইমোজি দিয়া আৰু তেতিয়া মোৰ বহুতখিনি ভাল লাগিব আৰু তোমালোকৰ এই মৰমখিনিয়ে নিশ্চয় তোমালোকক যেনেকে আমি তোমালোকক মানে হেল্প কৰো তোমালোকৰো এই মৰমখিনি নিশ্চয় মোকো বেছি এনকাৰেজ কৰিব নাই এই ক্লাছটো এপটো গৈ আছে আজি কিন্তু কিবা এটা কাৰণত মই মানে কমেন্টস খিনি এপত পঢ়িব পৰা নাই ঠিক আছে ক্লাছটো এপটো গৈ আছে আজি এপত প্লাস ৱাইটি একেলগে কাৰণ আমি অলৰেডি তোমালোকক কৈ থৈছিলো যে তোমালোকৰ ফাৰ্স্ট ক্লাছটো আমি এপ প্লাস ইউটিউব দুটাতে থাকিব ঠিক আছে বুজি পাইছা ঠিক আছে একদম তো মই মোৰ ফ্ৰীডম স্কোৱাড ৰেডি নে কাৰণ তোমালোকক সকলোকে জুনে আজি প্ৰথম আহিছা মোৰ ক্লাছটো লৈ তেওঁলোকক মই ক'ব খুজিছো যে মই মোৰ ষ্টুডেন্ট খিনিক মৰমতে ফ্ৰীডম স্কোৱাড বুলি মাতো ওকে সো তোমালোকে মোৰ আজিৰ পৰা মোৰ মৰমৰ ফ্ৰীডম স্কোৱাড আমি ক্লাছত গুটেই এই নামটোৱে যাতে আমাৰ মাজত থাকি যায় আৰু আজি যেটো আমাৰ নিভ মানে এটা ফাউন্ডেশন তোমালোকৰ ষ্টাৰ্ট হ'ব যেটোৱে তোমালোকৰ ক্লাস 10 ত বহুতখিনি হেল্প কৰিব কাৰণ 9 ৰ পৰা আমি যেতিয়া ভালকে ষ্ট্ৰং মজবুত মানে প্ৰিপাৰেচন কৰিম 10 ত নিশ্চয় আমি ভাল ৰিজাল্ট কৰিম ঠিক আছে সো আমি এতিয়াৰ পৰা তোমালোকৰ 9 ত মানে টপ কৰাৰ জাৰ্নিটো আজিৰ পৰা ষ্টাৰ্ট হ'ল মই তো জাৰ্নি বুলি কিয় কৈছো কাৰণ এটো একচুয়ালি নিভ এটো এটা বেটছ নহয় এটো এটা জাৰ্নি এটো এটা বিশ্বাসৰ জাৰ্নি এটো তোমাৰ আৰু মানে তোমালোক ষ্টুডেন্টস আৰু আমাৰ টিচাৰ সকলৰ যিমান আমাৰ পিডব্লিউ অসমৰ টিচাৰ আছে তেওঁলোকৰ মাজৰ এটা মৰমৰ এটা যাত্ৰা হ'ব গৈ আছে সো হেতু কাৰণে মই ইয়াক জাৰ্নি বুলি কৈছো ওকে ঠিক আছে স্কুলত দুটা চ্যাপ্টাৰ ইংলিছৰ মানে ষ্টাৰ্ট হ'ল ন ঠিক আছে সো আমিও তোমালোকক পৰীক্ষাৰ মানে আগে সোনকালে কমপ্লিট কৰি দি মই যেহেতু ৰিভিজন খিনি কৰাম সো মোৰ ফালৰ পৰাও একদম টাইমত ক্লাছ শেষ হ'ব গুটেইখিনি ইম্পৰ্টেন্ট টপিক আমি ডিসকাস কৰিম সো এতিয়া কোনো চিন্তাৰ কাৰণ নাই সো মই ভাবো তোমালোকে এতিয়া গুটেইখিনি তোমালোকৰ যিখিনি ইংলিছ সাবজেক্টলে টেনশন সেইখিনি মোৰ ওপৰত এৰি দিব পাৰা ওকে একদম ডিপিপি দিম আজি সোৱা আমি নিবেটছৰ আৰম্ভণিতে তোমালোকক এটা মানে আমি কথাটো কৈছিলো যে ডেইলি তোমালোকে লাইভ ক্লাস পাবা ওকে কেতিয়াবা যদি লাইভটো এটেন্ড নকৰা কৰিব নোৱাৰা কে হয়তো ইন্টাৰনেটৰ ইস্যু বা কিবা হ'ব পাৰে তেতিয়া তুমি ৰেকৰ্ডেড চাবা কিন্তু মই তোমালোকক সাজেষ্ট কৰো যে প্লিজ অলৱেজ ওয়াচ দা লাইভ ক্লাसेस ওকে কিয় কাৰণ তাতে আজি যেনেকে মই ইউটিউবত মানে কমেন্টস বিলাক চাব পাৰিছো নেক্সট ক্লাছৰ পৰা মই এপত তোমালোকে যিখিনি কমেন্টস মোক দিবা মই গুটেখিনি পঢ়িম তাতে তোমালোকৰ ডাউটস এন্ড মানে কোৱেৰিজ থাকিব মই গুটেখিনি এড্ৰেছ কৰিম কাৰণ মই বিশ্বাস কৰো বা আমি সকলো টিচাৰে আমাৰ পিডব্লিউ আসামৰ টিমে বিলিভ কৰে যে ষ্টুডেন্টস খিনি ডাউটস খিনি সলভ কৰাটো আমাৰ আটাইতকৈ বেছি ইম্পৰ্টেন্ট আৰু আজিৰ ক্লাছটোৰ পিছত তুমি ক্লাছৰ নোটস খিনিৰ লগতে ডিপিপিস পাবা মানে ডেইলি প্ৰেক্টিস প্ৰবলেমস ওকে এখিনি বুজি পালা এখিনি ক্লিয়াৰ হৈছে নে যদি হইছে মোক এবাৰ জনোৱা yes my freedom squad thank you very much okay
ওকে ঠিক আছে সো আজি আমি ইংলিশৰ ফার্স্ট চ্যাপ্টাৰটো লম যেটো হৈছে তোমাৰ দ্য ফান দে হেড ওকে তো এইটো এটা মানে সায়েন্স ফিকশন হয় মানে তো স্টোরিটো ফিউচারত মানে সেট করা হয়েছে ঠিক আছে তো ভবিষ্যতে মানে ইন ফিউচার আমার এডুকেশন সিস্টেমটো কেনেকুৱা হ'ব গোটেইখিনি আমাৰ মানে এই চ্যাপ্টাৰটো থ্ৰু দি আমি গম পাম আৰু এটা খুব ধুনিয়া এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ সেই কাৰণে আমাৰ এই ফাৰ্স্ট লেকচাৰটো মই স্টাৰ্ট কৰিছো এই ধুনিয়া চ্যাপ্টাৰটো দি ওকে তো ইয়াতে মই চ্যাপ্টাৰৰ নামটো তোমালোকক লিখি দিছো দ্য ফান দে হেড বাই আইজাক এজিমভ ওকে সো who is the author of this story তো তেখেতৰ নাম হল আইজাক এজিমভ ঠিক আছে কাৰণ তোমালোকৰ কেনেকুৱা এক্সামত খুব অথৰৰ নাম বা ৰাইটাৰৰ নাম খুদে তাৰ উপৰিও যেতিয়া তুমি মানে কয় নহয় মানে when you read a piece of writing মানে about any topic তুমি সদায় চাবা যে তাৰে who is the author or the writer of that particular writing okay suppose তুমি যদি নিউজ পেপাৰ পঢ়া তোমালকে নিউজ পেপাৰটো তোমালকে চাবাচোন ৰাইটাৰৰ নামটো তলত দিয়া থাকে ঠিক আছে তো সেই কাৰণে আমি তেতিয়া তেওঁৰ ব্যাকগ্ৰাউণ্ডটো আমি গম পালো বা তেওঁ কেনেকে লিখিছে তো তোমালোকৰ এক্সামত ফুধা যায় হেতু কাৰণে মই ৰেডি কৰি আনিছো ওকে ওকে ও ইয়েস আজিটো উড়ানৰ আমাৰ ফাৰ্স্ট ক্লাছটো গল ঠিক আছে ওকে ওকে ঠিক আছে তো আহা আমি এতিয়া চ্যাপ্টাৰটো স্টাৰ্ট কৰো আৰু মই যেতিয়া মাঝে মাঝে কমেন্টস বিলাক লম কাৰণ সোৱা বেছিকে যদি আমি কমেন্টস চাই থাকো তেনে হলে আমাৰ পঢ়াটো অলপ মানে ডিসরাপ্ট টাইপ হৈ যায় তো গটিকে আগতে পঢ়িম তাৰ পিছত মই তোমালোকক কমেন্টস খিনি দিব কাৰণে কোৱেৰিজ খিনিৰ কাৰণে অলপ টাইম দিম তেতিয়া তোমালোকে দিবা ঠিক আছে ৰেডি নে যদি ৰেডি লাভ আৰু জুই ইমোজি লাগে মোক কমেন্টত কাম অন ওকে ঠিক আছে সো এতিয়া আমি এই চ্যাপ্টাৰটো মই বিচাৰো যে তোমালোকে আমি লাইন বাই লাইন পঢ়িম তো প্লিজ তোমালোকৰ যোনখন টেক্সট বুক বিহাইভখন উলিয়াই লোৱা আৰু লগত এডাল পেন্সিল লৈ লোৱা ঠিক আছে কাৰণ মইতো তোমালোকৰ ইয়াত পঢ়িম বোৰ্ডত সো তোমালোকে যাতে সন্মুখত যেতে কিতাপখন থাকিব পেন্সিলডাল লৈ পেলে তোমালোকে ধুনিয়াকে ইম্পৰ্টেন্ট যিবিলাক মই পইণ্ট কম হেবোৰ আন্ডাৰলাইন কৰিলা বা ওয়ার্ড মিনিং থাকিলে কৈ দিলো এই বুকখন উলাই লোৱা বিহাইভ ওকে ইয়াৰ মাজতে মই আৰু এটা কথা তোমালোকক কও যে এই বুকখনত না বহুতখিনি চ্যাপ্টাৰস আছে সো তোমালোকে দেখি এতিয়া মই যেতিয়া তোমালোকৰ ব্ৰিজ কোৰ্সটো লৈছিলো তেতিয়া তোমালোকৰ মাজৰ বহুত ষ্টুডেন্টে মোক খুদিছিলে যে মেম ইমানটা চ্যাপ্টাৰ আছে দেখোন গুটেইখিনি জানো নালাগে তো মই তোমালোকক কও যে তোমালোকক সেবাৰ ফালৰ পৰা মানে কি হৈছে গুটেইখিনি চ্যাপ্টাৰ লোৱা নাই কিছুমান পাৰ্টিকুলাৰ চ্যাপ্টাৰ লোৱা হৈছে আৰু সেই কেটা চ্যাপ্টাৰ হে লাগিব গুটেই চ্যাপ্টাৰস খিনি বুকৰ নালাগে ওকে সো এতিয়া তোমালোকৰ টেনশন ফ্ৰী তো ফাৰ্স্ট চ্যাপ্টাৰ বুকখনৰ হ'ব দ্য ফান ডে হেড আৰু এইটোৱে তোমালোকৰ স্টার্ট হব আৰু বাকি চ্যাপ্টাৰ বিলাক অলৰেডি মইটো সিলেবাসখন ডিসকাস কৰিছোৱে যেটো মোৰ ব্ৰিজ কোৰ্স আছিল সো প্লিজ তুমি এই আমাৰ প্ৰথম ক্লাছটোৰ পিছত যদি কিবা ডাউট থাকে তুমি চাই লব পাৰিবা ক্লিয়াৰ ওকে সো থ্যাংক ইউ আৰ্ণৱে কৈছে মেম আপোনাৰ আৰু ক্লাস কৰি ভাল লাগে থ্যাংক ইউ আৰ্ণৱ তোমালোকৰ দৰে ষ্টুডেন্টস খিনি হসাকে খিনি ভাল কমপ্লিমেন্ট খুব বেছি মোটিভেট কৰে আমাক ওকে ওকে মন্নন হুসেইন ৰাইট ঠিক আছে মই নাম বিলাক লৈছো ফটাফট মানে আমি এটা ক্লাস স্টার্ট কৰিব লাগে ওকে লাভ ইউ টু প্লিজ So let's begin the class. আমি এতিয়া তোমালকে প্লিজ ফোকাস কৰা ওকে সো এই ষ্টৰীটো হল দুজন মানে লৰা আৰু এজন মানে টমি নামৰ এজন লৰা আৰু মাৰ্জি নামৰ এজনী ছোৱালীৰ কাহিনী ঠিক আছে তো তাহাতে কি হল উছৰা-উছৰি থাকে তো হিহতে মানে এদিন কি হল মই স্টার্ট কৰিছো এতিয়া চ্যাপ্টাৰটো খপকে মানে ষ্টৰীটো মানে কেনেকুৱা মাৰ্জি even wrote about it that night in her diary ঠিক আছে তো এই মাৰ্জি নামৰ ছোৱালীজনীয়ে কি কৰে তা মানে ডায়েৰীত কিবা এটা লিখিছিলে দেখিছানে পুৰা সাসপেন্সত চ্যাপ্টাৰটো স্টার্ট হৈছে যে she wrote something okay in her diary on the page headed 17th May তো এই ডেটটো মনত ৰাখিবা 2157 তো এইটো হল মানে বৰ্তমান আমাৰ ইয়াৰটো কি 2026 ৰাইট সো এইটো সোৱাচোন 2157 হয়তো
100+ years পিছত ওকে she wrote তো তাই এই ডায়েৰী ডেটটো মনত ৰাখিবা ওকে আৰু মই ক্লাছত তোমালোকৰ কাৰণে কিছুমান সাৰপ্ৰাইজো আনিছো সো আমি হেখলৈকে আজি গুটেই ক্লাছটো ভালকে কৰিম গুটেই ক্লিয়াৰকে ওকে তো stay tuned শুনি থাকা বস্তুখিনি so today Tommy found a real book এটো বহুত বেছি ইম্পৰ্টেন্ট যে ৰিয়েল বুক বুলি কৈছে এতিয়া কথাটো হল কি আমাৰ কাৰণে এখন বুক একদম নরমাল বুক ওকে যোনখন আমি হাতে দি চুব পাৰিছো ৰাইট তো কিন্তু তাহাতে যেহেতু এটো এটা ফিউচাৰৰ কাহিনী তো সিহতে মানে যেহেতু মানে তাহাতৰ কাৰণে বুক বিলাক অলপ মানে মই কৈ আছো তাহাতে কেনুকা বুক পঢ়ে কিন্তু খপককে তাই কলে যে আজি ন তুমি এখন ৰিয়েল বুক পালে প্লিজ এই লাইনটো মনত ৰাখিবা when you use this line in your answer please write that day Tommy found a real book কোনোবাই যদি অকল বুক লিখে তেতিয়া হলে কাটি দিব কিয় because this story is about future okay so future হলে তো তাতে তেনুকা তোমাৰ হাৰ্ড কপিৰ বুক তুমি নোপোৱা okay so হেতু কাৰণে তুমি তাতে real book word to mention কৰিব লাগিব only in the case of this chapter okay এই chapterটোৰ ক্ষেত্ৰত next it was a very old book আৰু এখন বহুত এখন পুৰণা কিতাপ আছিল okay so এতিয়া তোমালোকৰ বহুতে মোক কোৱেশ্চন এটা কৰিছিলে যে মেম মানে কি হয় লিখিব টান লাগে ইংলিশ আৰু ৰিডিংটো প্ৰবলেম হয় ওকে সো এটো ৰিডিংৰ কাৰণে মই তেনেকে সাপোজ এতিয়া পঢ়ি আছো আমি বস্তুটো কয় নহয় যে খুব ধুনিয়াকে মন দি পঢ়িব লাগিব মই যদি এতিয়া তোমালোকক বুজাওতে যদি এনেকে বুজালো হয় যে মেৰি ইভেন wrote about it that night in her diary হেনুকা নহয় অলপমান মন দি ভালকে পঢ়িম যেনেকে আমাক কোনোবাই যদি কিবা এটা কথা হতে তোমাৰ খবৰ ভাল নে এনেকে যদি কোনোবাই হতে আমি কি কও ভাল আমি কও নেকি ভাল মানে আমাৰ মুখৰ এক্সপ্ৰেছনৰ লগত আমাৰ কোৱা ওয়াৰ্ড খিনি ম্যাচ কৰিব লাগিব ঠিক আছে তো আমি তেনেকে বস্তুবিলাক পঢ়িলেহে আমাৰ মাইন্ডত সোমাব আৰু আমি আনসাৰত লিখিব পাৰিম কাৰণ লিটাৰেচাৰ বস্তুটো আমি খুব বেছি মনোযোগ দি আৰু খুব মানে এক্সাইটেড হৈ ভালকে পঢ়িব লাগিব কাৰণ এটো এটা এবোৰ মানে এটা ধুনিয়া কাহিনী হয় ঠিক আছে তো Margie's grandfather once said that when he was a little boy his grandfather told him that there was a time when all stories were printed on paper এতিয়া এই লাইনটো অকনমান দীঘল হৈছে বাৰু তথাপি মই তোমালোকক ভাঙি ভালকে কৈ দিছো লাইনটোৰ মিনিংটো তো কি হল মাৰ্জিৰ যোনজন ককাক আছে তেওঁৰ ককাকে কৈছিলে যে আগতে যিবোৰ বুক আছিলে সেইবোৰ প্ৰিন্ট কৰা আছিলে তাকো পেপাৰত মই অলৰেডি যেনেকে তোমালোকক দেখুৱালো ক্লিয়াৰ হল এখিনি they turned the pages তো হিহতে কি কৰিলে যেহেতু তাহাতৰ কাৰণে ও মাই গড এখন কি মানে খপকে আচৰিত হৈ গল তো হিহতে এনেকে টাৰ্ন কৰিছে লুটিয়াই চাইছে এনেকে আমি যে নরমালি যেনেকে চাও আমাৰ কাৰণে এটো খুব নরমাল কথা কিন্তু যেহেতু তাহাতে আজিৰ পৰা ধৰা প্ৰায় 120 বছৰ 10 বছৰ পিছত যদি কোনোবাই চাই এই মানে আমাৰ এই যিখিনি পেপাৰ বুক প্ৰিন্টেড বুক হিখিনি দেখিলে obviously আচৰিত হৈ যাব ঠিক আছে তো তেনেকুৱা ধৰণৰ which were yellow and crinkly মানে একদম হেৰি আৰু যেনেকে আমি পেজ বিলাক টাৰ্ন কৰিলে ফাটা ফাটা এনেকুৱা মানে হৈ যায় ন তো হালধীয়া হৈ গৈছে মানে যেতিয়া আমি কিতাপ এখন বহুত বেছিকে পঢ়ো তেতিয়া মানে কি হয় একদম মানে এটা ফাটা ফাটা এটা মানে দাগ টাইপ আহি যায় ঠিক আছে তো তেনেকুৱা হৈ গৈছিল and was awfully মানে হল মানে extremely funny মানে বহুত বেছি ফানি আছিল ঠিক আছে funny too মানে funny মানে হল জমনি read words that stood still again stood still মানে the words were not moving এতিয়া আমি যেতিয়া এখন ই-বুক পঢ়ো তেতিয়া আমি এনেকে স্ক্ৰল আপ কৰিব পাৰো স্ক্ৰল ডাউন কৰিব পাৰো আৰু ওয়াৰ্ডছ বিলাক এনেকে মুভ কৰে বাট ৰিয়েল বুক এখনত কেতিয়া ওয়াৰ্ডছ বিলাকে মুভ নকৰে তাতে মানে সদায় ষ্টিল হৈ থাকে হেতু কাৰণে stood still instead of মানে হলনি moving the way they were supposed to on a screen কাৰণ মানে মাৰ্জি আৰু টমিয়ে হিহত দুটাই কি কৰে সদায় মানে তেনেকুৱা স্ক্ৰিনত পঢ়ে তো তাহাতৰ কাৰণে যোনখন মানে ৰিয়েল বুকখন খুব ফানি লাগিছে they found it awfully funny মানে very funny ঠিক আছে কিয় কাৰণ হে তাৰে ওয়াৰ্ড বিলাক তো মুভ কৰা নাছিলে
তো আমি নৰ্মেলি তোমালোকে যদি এতিয়া টেক্সট বুকখন খুলি লৈছা তোমালোকৰ ৱৰ্ডছ বিলাক মুভ কৰি আছে জানো যেনেকৈ মোবাইলত আমি কিবা এটা পঢ়িলে মানে আমি ইজিলি স্ক্ৰল আপ এণ্ড ডাউন কৰিব পাৰো হয়নে তো তাতে মুভ কৰা নাছিল screen and then they turned back to page before it had same words on it that they had read it the first time তো মানে কিতাপখনৰ words বিলাক মানে একদম still হৈ আছে আৰু মানে একদম same একো চেঞ্জ নাই ঠিক আছে তো তাহাতে মানে একদম আচৰিত হৈ গৈছে যে প্ৰথমবাৰৰ কাৰণে পঢ়িছে তো মানে কয় নহয় they found that real book very strange মানে খুব আচৰিত লাগিছে যে কি হৈছে এই প্যাৰাগ্ৰাফটো বুজি পাইছানে আৰু কমেন্টত অলপ কথা মানে কম পাতি আমি চেপ্টাৰখিনিত ফোকাস কৰিবা দেই কাৰণ আজি ফাৰ্স্ট চেপ্টাৰটো মই বিচাৰো তোমালোকৰ ভালকে ক্লিয়াৰ হওক ওকে বঢ়িয়া ঠিক আছে ওকে মই নামবিলাক লম তোমালোকৰ বাট আমি চেপ্টাৰটো অলপমান ষ্টাৰ্ট কৰি মানে কৰিলেও তেতিয়া বহুত বেছি ভাল হ'ব নেক্সট সেকেন্ড পেৰা গি এনেকে সেড টমি মানে মানে তাৰ কাৰণে মানে একদম মানে এনেকুৱা টাইপ লাগিছে কি আৰু হোৱাট এ ৱেষ্ট তো হি বুকখনক ৰিয়েল বুকখনক ৱেষ্ট বুলি কৈছে মানে এটা যেটো এটা মানে পেলাই দিবলগীয়া এটা বস্তু যেটো মানে একো মানে কাম নাই when you are through with the book you just threw it away I guess তো কৈছে যে তুমি যেতিয়া বুক এখন পঢ়া হা তো ইয়াতে যে you are through with the book কৈছে মানে এটো কৈছে যে when you read the book okay so after reading this কি কৰে তুমি তো এখন বুকখন পেলাই দিয়া ন তেনেকে ভাবিছে I guess সম্ভৱত তুমি এটোৱে কৰা পঢ়াৰ পিছত পেলাই দিয়া our television screen must have had a million books on it and it's good for plenty more আৰু হিহতে ক'লে যে তাতকে দেখোন আমাৰ টেলিভিছন স্ক্ৰিনখন বৰ ভাল লাগে তাতে মিলিয়নস অফ বুক থাকে আৰু আমি আৰু ষ্টৰেজ আছে আমি আৰু বুক ল'ব পাৰো তাতে কিন্তু ৰিয়েল বুক এখন কি সাপোজ মানে পঢ়াৰ পিছত আমি তাক মানে পেলাইও দিব পাৰো বা কাবাক দিও দিব পাৰো তো তাহাতে এটো মানে এটা কম্পেয়াৰ কৰি বস্তুটো চাইছে I wouldn't throw it away okay তো ক'লে যে নাই মই এটো মানে হেৰি কি বুলি কয় নাই মই পেলাই নিদু এখন কাৰণ হিহতে সবা যেতিয়া আমি কিবা এটা মানে পুৰণি বস্তু এটা পাও যেটো আমি কেতিয়াও দেখা নাই তাক আমি মানে ৰাখি থব ট্ৰাই কৰো ন যে নাই ৰাখি থও ধুনিয়াকে আৰু মানে সাম আৰু কাৰণ বস্তুটোৰ লগত আমি কেতিয়াও ফেমিলিয়াৰ নহয় আগতে আমি দেখা নাই same with mine said Margia ক'লে যে মোৰ লগতো তেনেকুৱাই হৈছে চোন তুমি তোমাৰ লগত মই কথাটো এগ্ৰি কৰো তেনেকে ক'লে she was 11 and hadn't seen the age of Margie is 11 Margieৰ বয়স 11 বছৰ and hadn't seen as many telebooks as Tommy had okay he was 13 কাৰণ টমিৰ বয়সটো হল 13 বছৰ গতিকে মাৰ্জিয়ে মানে টমিৰ সমান দেখা নাই কাৰণ হি অলপ হলেও টাইটকে ডাঙৰ অলপ বুকসুক্সখিনি বেছিকে পঢ়িছে she said where did you find it তুমি ক'ত পালা এই কিতাপখন কোৱাচোন টমি in my house মোৰ ঘৰত পালো মই কিতাপখন he pointed without looking he নুসুৱাকে ক'লে মই ঘৰত পালো এখন কিতাপখন তেনেকে তাহাতে মানে লগৰটো কথা পাতি আছে because he was busy reading তো হি ধুনিয়াকে মানে তাইৰ কথাখাৰ যদিও আনসাৰ দিছে বাট মানে হি মানে বুকখনত কি আছে তো মানে নিজকে বিজি ৰাখি হি পঢ়ি আছে in the attic what is it about okay attic মানে হল তোমাৰ roofer মানে ঘৰৰ মানে তোমাৰ roofer তলত থকা এটা সৰু সে এটা মানে room যত মানে storageৰ কাৰণে ব্যৱহাৰ কৰা হয় ওকে তো তাতে তো কৈছে এই বুকখন কিহৰ ওপৰত very very important examত সুধিব পাৰে the book was about school তাতে পাষ্টৰ স্কুল বিলে এতিয়া যদি আমি মাৰ্জি আৰু টমিৰ কনটেক্সটত কও আমাৰ বৰ্তমান এই টাইমখিনি হিহতৰ কাৰণে পাষ্ট আৰু আমাৰ কাৰণে তাহাতৰ সময়খিনি ফিউচাৰ তাহাতৰ টাইমটো আহি আছে আৰু আমাৰটো মানে অলৰেডি তাহাতৰ মানে হৈ গল তো সেই কাৰণে হিহতে কৈছে স্কুলৰ বিষয় বুলি ক'লে তো এক্সামত তোমালোকক কোৱেশ্চন সুধিব পাৰে মানে যে টমিয়ে পোৱা বুকখন কিহৰ বিষয় আছিল তো হেতু কি তুমি আমি আনসাৰ দিম স্কুল থাৰ্ড পেৰা Margie was scornful তাইৰ মানে বস্তুটো মানে তাই মানে হেৰি আৰু ভাবিছে
what মানে গুৰুত্ব দিয়া নাই আৰু মানে মানে ভ্যালুলেস বা কেয়ারলেস এনুকা টাইপ কে বস্তু তাই মানে নিজৰ হেইটো দিছে আৰু বডি ল্যাঙ্গুৱেজ এনুকা টাইপ আৰু স্কুল এনেকে কৈছে তাই যে মানে স্কুল তাই ভাবি মানে তাহাতৰ কাৰণে এই টাৰ্মটো খুব নতুন আৰু কিয় নতুন আমি গম পাই আছো চাবা হোৱাটস দেয়াৰ টু ৰাইট এবাউট স্কুল তাত কিতাপখনত মানে ইমান কি আছে স্কুলৰ বাবে লিখিবলৈ আমি আজি এতিয়া হয়তো তোমালোকে এতিয়া এই মুহূৰ্তৰ আমি টাইমৰ পৰা ভাবিলে ইমানে নাজানে নে তাহাতে যে তাহাতে স্কুল নাজানে অথচ তাহাতে মাৰ্জি ইজ অনলি 11 years old and Tommy is only 13 years old so they must be students so এটো আমি আচৰিত হৈ যাম যে ষ্টুডেন্ট হৈ যদি স্কুলৰ কথা নাজানো বুলি কয় এটো অলপমান স্ট্ৰেঞ্জ লাগে কিন্তু এটো অলৰেডি কলোৱে মই তোমালোকক বাৰবাৰ যে the story is set in futureৰ হয় story তো স্কুলৰ বিষয়ে কি লিখিবা I hate school তো মাৰ্জিয়ে ক'লে যে মই স্কুল ভাল নাপাওঁ ওকে মাৰ্জি অলৱেজ hated school আৰু মাৰ্জিয়ে সদায় স্কুল বেয়া পাইছিল but now she hated it more than ever কিন্তু এতিয়া তাই আগতকে বেছি বেয়া পায় স্কুলখনক ওকে কিয় গম পাম আমি ষ্টৰীটো the mechanical teacher had been giving her test after test in geography okay তো geography যেটো সেকশন আছিলে তাই তাত তাইৰ মেকানিক্যাল টিচাৰ again very important point to remember okay so Marji's teacher was mechanical okay not human বুজি পাইছা তাৰ মানে মানুহ টিচাৰ নাছিলে যেহেতু ফিউচাৰ তাৰ মানে এই ষ্টৰীটোৰ মতে যে ফিউচাৰত মেকানিক্যাল টিচাৰেহে পঢ়াব লৰাছে ক্লিয়াৰ বুজি পালা এইখিনি had been আৰু তাক ইমান টেষ্টৰ উপৰি টেষ্ট দিছে জিওগ্ৰাফি যেটো সেক্টৰ হেতু ভূগোলত and she had been doing worse and worse আৰু তাই বেয়াতকেও বেয়া ঠিক আছে বেডৰ আমাৰ কম্পাৰেটিভ ডিগ্ৰী হৰ worse তো তাই মানে she was performing worse and worse until her mother had shaken her head sorrowfully and sent for the county inspector আৰু একদম মানে মাকে মানে কৈছে আৰু যে তোমাৰ মানে কিয় এনেকুৱা হৈ আছে বস্তু মানে ইমান মানে তুমি মাৰ্ক মানে টেষ্ট বিলাক তাই মানে টেষ্টত ভাল পাৰফৰ্ম কৰিব পৰা নাছিল আৰু তেতিয়াতে কাউন্টি ইন্সপেক্টৰ জনক মাতিলে তো কাউন্টি ইন্সপেক্টৰ হল এনেকুৱা এজন মানুহ যোনে মানে এই মেকানিক্যাল টিচাৰ মানে তাইৰ যিখন স্ক্ৰিন কম্পিউটাৰ বেয়া হয় তেতিয়া তেওঁ আহি মানে চেক কৰি দিয়ে ওকে যেনেকৈ আমাৰ মানুহৰ বেমাৰ হলে আমি ডক্টৰৰ তাত যাওঁ তো যেতিয়া তাহাতৰ কম্পিউটাৰটো বেয়া হয় তেতিয়া কাউন্টি ইন্সপেক্টৰ জনক মাতি দিয়া হয় ওকে সো এখিনি বুজি পালানে ক্লিয়াৰ হৈছে নে তোমালোকৰ এবাৰ মোক জনোৱাচোন থ্যাংক ইউ জুনে বুজি পাইছা আচ্ছা মই জুনে এপৰ মেসেজৰ কথা উদিছা প্লিজ তোমালকে আজি ইউটিউবত যদি দি দিয়া মই মানে এপত কিবা কাৰণত মানে মই চাব পৰা নাই ঠিক আছে যদি মোক এবাৰ ইউটিউবত দি দিয়া বহুত বেছি ভাল হ'ব মই চাই দিম ওকে নেক্সট ক্লাছৰ পৰা মই এপৰ কমেন্টে লম কিন্তু আজিৰ কাৰণে তোমালকে এইখিনি যাতে মোৰ লগত বেয়াৰ কৰা ওকে তো এইখিনি বুজি পাইছা ওকে তুমি ইয়াতে কমেন্ট খিনি দিলে মই নিশ্চয় লম তোমালোকৰ কমেন্টস কাৰণ আজি মই কলো নহয় যে আজি ফাৰ্স্ট ডে মানে আমাৰ নিভৰ ফাৰ্স্ট ক্লাস আৰু শেষৰ ক্লাসটো তোমালোকে মই বিচাৰো তোমালোকে ফাৰ্স্ট টু লাস্ট মোৰ লগত থাকা মই তোমালোকক ইংলিশ যেটো সাবজেক্ট হেতুত 95+ মাৰ্ক স্কোৰ কৰাব পাৰো মোৰ এটোই মেইন এইম আৰু এই এইমটো মানে আমাৰ হ'ব লাগিব এই সপোনটো তোমালোকৰ আৰু মোৰ গম পাইছানে অকল মোৰ হলে নহব আৰু অকল তোমালোকৰ হলে নহব আমাৰ টিচাৰ আৰু ষ্টুডেন্টছৰ মানে কয় নহয় একে লগ হলেহে আমি মই যিখিনি তোমালোকক আইডিয়াজ দিম তোমালোকে এইখিনি ফলো কৰিলেহে তুমি ভাল কৰিব পাৰিবা আৰু মই ভাবো তোমালোক খুব ভাল ষ্টুডেন্টছ হয় you all are very amazing students so তোমালোকে নিশ্চয় মোৰ এই কথাখিনি ৰাখিবানে নাই শুনিবানে কথাখিনি মোৰ যিখিনি মই কলো তো কোনোবাই খুদিছে সো আজি আমাৰ বেটছৰ যেহেতু ফাৰ্স্ট ক্লাস টু ইউটিউবত দিয়া হয় তাৰ পিছৰ পৰা মই মানে তোমালোকক ৰুটিন মতে সদায় যেতিয়া আমাৰ ক্লাস বিলাক কন্ডাক্ট কৰিম আমি তো আমি তোমালোকক এপত কানেক্ট কৰিম আৰু এপৰ মানে কমেন্টস বিলাক চাম দে
ওকে বুজি পালা ওকে তো কোনোবাই সুধিলে এটিক মানে হল এটা ষ্টৰেজ মানে ৰুম টাইপ যেনেকুৱা আমাৰ ঘৰৰ এটা সৰু ৰুম এটা থাকে নহয় য'ত আমি আমাৰ মানে কিছুমান বস্তু গেজেট বা কিবা কিবি বস্তু থৈ দিও হেতুক এটিক বুলি কয় ঠিক আছে এতিয়া এই যে চেপ্টাৰ 3টা তোমালোকে পঢ়িলা মই এক্সপ্লেইন কৰিলো awfully মানে হল something which is extremely bad okay তো ইয়াতে awfully funny মানে বেয়াকে মানে বহুত বেছি জমনি মানে হেতু কৈছে extremely funny okay clear great so এতিয়া মই আনিছো আজি তোমালোকৰ কাৰণে পোল তোমালোকক লাগে নহয় সো তোমালোকে আনসাৰ দিব ৰেডি নে পোলত তোমালোকে আনসাৰ দিব ৰেডি নে ওকে ঠিক আছে স্কৰ্নফুল মানে হল মানে আমি যেতিয়া কিবা বস্তুক মানে অৰ্থহীন বুলি ভাবো when we think something is মানে worthless বা valueless বুলি হ'ব এটো scornful বুলি কয় তো মাৰ্গিও হেতু she thought that a real book is scornful মানে is a মানে worthless thing okay বুজি পালা ঠিক আছে so aha আমি তোমালোকক মই দিছো ইয়াতে 30 সেকেন্ড হা তো ফার্স্ট কোয়েশ্চন তো আছে কোৱাচোন জুনে মানে তোমালোকে জাস্ট টাইপ কৰা কমেন্টত মই আনসাৰ খিনি আহি যাব জুনে দিয়ে On which date did Margie write in her diary? কোনটোত লিখিছিলে তাই চাও কোনে কোনে আনসাৰটো দিলে বাৰু কাৰেক্ট তো আনসাৰটো হ'ব লাগে বি হয়নে ওকে বঢ়িয়া কোনে কোনে কারেক্ট ভিউ লিড বোর্ড চাও ওকে 8 স্টুডেন্টস আনসার্ড কারেক্টলি রিহান আৰু এটো নামটো ইয়ো বয় নেকি জুনে নহক ওকে সানি আসাম ঠিক আছে তো তোমালোকে প্লিজ রিয়েল নাম দি হলে খুব ভাল হয় কারণ এইকিটা খুব একদম কোড ওয়ার্ড টাইপ লাগে ন হে কৰিবলে তো গটিকে তোমালোকৰ রিয়েল নেম কিটা যদি দিয়া মই তেতিয়া গম পাম যে অমুকে আনসাৰটো দিলে তেতিয়া মই নেক্সট টাইম যেতিয়া কারেক্ট আনসাৰ দিবা তেতিয়াও গম পাম ওকে সো জুনে জুনে কারেক্ট আনসাৰ দিছে তাহাতক মানে খুব বেছি মোৰ ফালৰ পৰা কংগ্ৰেচুলেশনস আৰু যাৰ অলপ সলপ হৈছে উল্টা পাল্টা মই তেওঁলোকক ক'ব খুজিছো চাবা হা তো এক্সামত ন তোমালোকৰ এক্সামিনাৰে এটো কামেই কৰিব ঠিক আছে এক্সামত এটো কামে কৰিব কি কৰিব জানানে যে তোমালোকক এনেকে চোৱাচোন এটো আমিটো মনত আছিল ডেটটো যে ইট ওয়াজ 17th মে বাট তোমাৰ তাতে তোমাৰ ডেটটো দেখিছানে অলমান সিমিলাৰ টু 2057 কৰিলে তাৰপিছত এটো বাৰু 2157 কৰিলে এটো 18 মে 2157 18 মে তো হবই নোৱাৰে 16 মেও হ'ব নোৱাৰে এটা যেটো ডেটটো দেখিলে এটো ৰং তা মানে 17th মে তো আর 2157 to correct বুঝি পাইছা next to swa what did Tommy find Tommy কি পাইছিলে ফটাফট আনসার দিয়া what did Tommy find okay Tommy find ki a telebook a newspaper a real book or a notebook Tommy find a real book paisile tai thik ase C yes C is the correct answer kone dile again নকটিক প্রান্তিকা ওকে মনমোহন ইহতে কারেক্ট আনসার দিছে ভেরি গুড সো তোমালকে মনত রাখিবা রিয়েল বুক পাইছিলে কারণ অলরেডি মানে হিহতে দে ইউজ টু স্টাডি থ্রু টেলিবুক মানে যেবোৰ ই বুক থাকে কিন্তু যেতিয়া টমিয়ে নতুন এখন বুক পালে অলপ হিহতে খুব বেছি আচৰিত হল অলপ নহয় আচলতে বহুত বেছি why was the book called old বুকখনক কিয় old বুলি কোৱা হৈছে why because it was torn ne it belonged to Tommy
নে it was printed on paper নে it was dirty কোনটো কারেক্ট হ'ব মই এবাৰ কমেন্টস বিলাক লৈছো ৰবা পুতুককে আনসাৰটো দি দিয়া তোমালকে মই চাই লওঁ third answer মানে it was printed on paper correct কোনে কোনে কারেক্ট আনসার দিছে উপাসনা বঢ়িয়া উপাসনা নকটিক দিলদার হুসেন ওকে বাকিখিনি নামখিনি একদম আলভিনা ৰিহান বিটু ওকে তো তোমালোকে জুনে জুনে কারেক্ট আনসার দিছা তাহাতক এগেইন কংগ্ৰেচুলেশনস বাকি হুনা ইয়াতে মানে চাবা আমাক তো অপশন বিলাক অলমান কনফিউজিং কৰাকে দিব কাৰণ সো তোমালোকৰ 45 মার্কস এমসিকিউ আহে ৰাইট সো আমি মানে এনেকুৱা এমসিকিউ বেসড কোয়েশ্চন আনসার কৰিব পাৰিব লাগিব তো সেকেন্ড ইট বিলং টু টমি নো তো কি হল এই বুকখন পেপাৰত প্ৰিন্ট কৰা আছিল সেই কাৰণে কিহতে মানে বুকখনক পুৰণি বুলি কৈছিল কাৰণ they were familiar with telebooks okay and they found the real book very strange ঠিক আছে সেই কাৰণে কিহতে মানে এখন old বুলি কৈছিল next what was strange for Margie and Tommy about the book তো মানে বুকখনত কি বস্তুটো তাহাতে মানে strange পাইছিলে আচৰিত পাইছিলে বাৰ আনসাৰটো দিয়াছোন It had no cover. The words moved. The words stood still on the page. It had pictures only. So which is the correct answer? Let's get, okay. 1 to 2 hobo noare, 2 hobo noare. South C should be the correct answer. Yes, very good. 88.24% students answered correctly. A big shout out to you all. Okay, আর যার অলপ অলপ ভুল হইছে no issues তোমালোকৰ আজিৰ পিছত এক্সামত ভুল নহয় ঠিক আছে তোমালোকৰ আজি যদি অলপ সলপ ভুল হইছে প্লিজ ডোন্ট মানে কয় না ডোন্ট টেক স্ট্রেস তোমালোকৰ জাস্ট এটো ফার্স্ট ক্লাসে হয় গুটেই যেতিয়া সেশনটো আমি ভালকে পঢ়িম সবে টপ কৰিবা ইংলিশ ওকে I will make English language and subject easy for you so don't worry your ma'am is with you তো তোমালকে চিন্তা নকৰিবা ঠিক আছে তো তাতে ওয়ার্ডস বিলাক কি হয় মুভ কৰা নাছিল তুমি এনেকৈ লিখিব পাৰা যে the words were not moving so that's why the Tommy and Margie found that strange correct বুজি পাইছা let's take again a question okay what does the phrase tooth still mean come on please answer what does the phrase tooth still mean run fast didn't move jumped up and fell down কোনটো correct হব okay so B should be the correct answer kune kune dile very good wow 100% student correct answer dise etu 100% student correct answer dise bohia june june answer dise তো তোমালকে সদায় সবা যে স্টিল মানে হল যেতিয়া বস্তু এটা মানে কি মুভ নকৰে ক্লিয়াৰ নেক্সট এতিয়া why did Tommy call the book a waste বুকখনক কিয় waste বুলি কৈছে এবাৰ এটোৰ আনসাৰ দিয়াছোন বুকখনক it was too costly নে it had no pictures নে it was thrown away after reading or it was too small তোমালোকৰ মতে কোনটো কারেক্ট হ'ব লাগে
তো এটু হব সি টু কারেক্ট হব লাগে যে হি ভাবিছিলে যে এখনটো পঢ়াৰ পিছত পেলাই দিব লাগিব ওকে তো 5.56% এ দিছে এটু নহব কাৰণ হি ভাবিছিলে যে বুকখনটো এখন ওয়েস্ট মানে বা ইউজলেস হয় কিয় কাৰণ ইয়াক তুমি পঢ়াৰ পিছত পেলাই দিও তো হেতু কাৰণে কোনে কোনে কারেক্ট আনসার দিলে চাও ওকে টোটাল 14 স্টুডেন্টস আনসার্ড কারেক্টলি ভেরি গুড তো এইখিনি ক্লিয়ার হৈছে নে তোমালোকৰ এই কেটা বাকি কেটা কারেক্ট নহয় তো তোমালোকৰ সোৱা এতিয়া এমসিকিউজত অলপমান মানে খুব ভিতৰৰ পৰা কোৱেশ্চন আহা সুধা কৰিছে সেবাই সো সেই কাৰণে মই তোমালোকৰ কাৰণে পিক কৰিছো এইখিনি নেক্সট এতিয়া আকৌ আমি চ্যাপ্টাৰ এক্সপ্লেনেশন স্টার্ট কৰো নাম্বার 4 তোমালোকে বুকত উলাই লৱা 4 প্যারাগ্রাফ নাম্বার 4 প্যারাটো Okay. Okay. So book ulai loisa তোমালোকে very good june correct answer disa এক মিনিট ha ঠিক আছে তো আচ্ছা মাজতে মই তোমালোকক এটা কথা এড কৰিব খুজিছো কথাটো হল কি আজি হয়তো মোৰ এই ক্লাসটো এপত হক ওয়াইটিত হক দুটা মিডিয়ামৰ স্টুডেন্টসে চাই আছে একেলগে ৰাইট এছামিজ এণ্ড ইংলিশ মিডিয়াম তো এতিয়া মই তোমালোকক এটা কথা কওঁ ইংলিশ মিডিয়ামৰ স্টুডেন্ট খিনি বাৰু সৰু পৰা তেওঁলোকে মিডিয়ামটো পঢ়িছে গতিকে তেওঁলোকৰ হয়তো হাৰ্ড নালাগিব পাৰে কিন্তু অসমীয়া মিডিয়ামৰ স্টুডেন্ট খিনিক মই স্পেশালি কৈছো যে প্লিজ তোমালোকে খুব বেসিকে মানে সেন্টেন্স মেকিং বা স্পেলিংৰ ওপৰত ভালকে গুৰুত্ব দিয়া আৰু মই পিছ চ্যাপ্টাৰৰ লাষ্টৰ ফালে তোমালোকক ভোকেবুলাৰি খিনি আনিছো তাতে মই ধুনিয়াকে ওয়ার্ডৰ মিনিং খিনি লাগা হলে অসমীয়াত লিখি দিম কিন্তু তোমালোকে বস্তুখিনি যেতিয়া এছামিজ মিডিয়ামৰে নোহোৱা মানে বা যিকোনো ইংলিশৰ বাহিৰে বেলেগ মিডিয়াম নোহোৱা কি ইংলিশ যেটো সাবজেক্ট বা ল্যাঙ্গুৱেজ পেপাৰ কেখন তোমালোকে হে পাৰ্টিকুলাৰ ল্যাঙ্গুৱেজতে লিখিব লাগিব তো গতিকে মই তোমালোকক ধুনিয়াকে বুজাই দিয়েছো এছামিজত মাঝে মাঝে ইংলিশতো বুজাই আছো যাতে তোমালোকৰ হেল্প হয় ঠিক আছে কাৰণ তেতিয়াহে তোমালোকে পাৰিবা আৰু এক্সপার্ট হবা আৰু ইংলিশত মই যেটো কলো যে 95 প্লাস মার্কস আনিব কাৰণে তোমালোকে এইখিনি অলমান কষ্ট কৰিব লাগিব আৰু মই ভাবো তোমালোকে নিশ্চয় এইখিনি কৰিবা মোৰ লগত কৰিবা নে নাই ৰেডি বুজি পাইছা এতিয়া আচ্ছা মই এনিমেখন চোৱা নাই মই সাইড জনাম হা শিওর Okay. So he was Junjon county inspector ahile. So he was a round little man. County inspector appearance to call it. The golumolu ejan mane suti sapor manu with a red face mukhon ronga asile and had a whole box of tools and dials and wires. ঠিক আছে তো তেও এখন টুল বক্স আছিল আমাৰ জেনেকে মানে কি কিবা ইলেক্ট্ৰিশিয়ান বা কিছুমান আমি মানুহ মাতিলে তেওলোকৰ গেজেট বক্স লৈ আহে নহয় কিবা ৰিপেয়াৰ কৰিবলৈ তো এই মানুহজনো তেনেকে এটা বক্স লৈ আহিছিল he smiled at Margie and gave her an apple then took the teacher apart the teacher means apart মানে লৈছো মেকানিক্যাল টিচাৰ জনক লৈ গল কোনে লৈ গল কাউন্টি ইন্সপেক্টৰ Margie had hoped he wouldn't know how to put it together again, but he knew how all right. And after an hour or so, it was again a large and black and ugly with a big screen on which all the lessons were shown and the questions were asked. So Margie, mane ami আগতে সৰু কালৰ মই তোমালোকক এটা কথা কম কেতিয়াবা আমাৰ স্কুল যাব মন নকলে আমি কেতিয়াবা বাহানা কৰি মানে কৈছিলো নে মা মানে কি কয় যে আজি মোৰ মানে হোমৱৰ্ক সাপোজ কৰা নাই যে আজি মোৰ গাটো বেয়া আজি নাযাও নেকি কাৰণ আমি জানো স্কুলত টিচাৰ জনে তো হোমৱৰ্কটো বিচাৰি আমাক পানিশমেন্ট দিব তো তেতিয়া আমি মাহতৰ আগত কেতিয়াবা গাটো বেয়া নেকি আজি নাযাও নেকি তেতিয়া মাহতে তো কেতিয়া আমাক স্কুল খতি নকৰে তো মাৰ্জিও তেনেকে ভাবি আছে যে মানে তাই ভাবি আছে যে হে ভগৱান এই কাউন্টি ইন্সপেক্টৰ জনে যাতে মোৰ মেকানিক্যাল টিচাৰ জনক Margie had hoped he wouldn't know he যাতে নাজানক তাৰ মেকানিক্যাল টিচাৰ জনক ঠিক কৰিব তাই তেনেকে ভাবি আছে কিন্তু
এঘণ্টা পিছত তেওঁটো বস্তুটো ঠিক কৰি আনিলে ঠিক আছে আনি আকৌ তাই কি দেখিলে a large black and ugly with a big screen ঠিক আছে এখন ডাঙৰ স্ক্ৰিন দেখিলে একদম মানে কৈছে আৰু মানে আগলি মানে একদম অদ্ভুত দেখা কলা এখন মানে ব্ৰাইট স্ক্ৰিন এখন আহিলে তাৰ পিছত যত গুটেই কিটা লেসন্স শো কৰা আছে আৰু কোৱেশ্চনস বিলাকো সোধা হৈছে তাই ভাবিলে মৰিলো মই আকৌ ভাল কৰি দিলে টিচাৰজনক কাউন্টি ইন্সপেক্টৰে শেষ আৰু মই এতিয়া that wasn't so bad okay তো তাই মানে কলেতে হ'ব আৰু এতিয়া ইমানুটো বেয়া নহয় the part Margie had hated most was the slot where she had to put homework and test papers এতিয়া এই বিগ স্ক্ৰিন খনো তাই ইমানো বেয়া লগা নাই কিন্তু তাই বেয়া কোনটো পাৰ্ট পাইছিলে very very important এই স্লট খিনি তাৰ মানে কিছুমান তাতে টেষ্ট পেপাৰৰ কাৰণে তোমালোকৰ হোমৱৰ্কৰ কাৰণে কিছুমান মানে স্পেসিফিক মানে এনেকুৱা ফোল্ডাৰ টাইপ বনোৱা আছিল তো সেইবোৰ তাই মানে বহুত বেছি বেয়া পাইছিলে কাৰণ তাতে হোমৱৰ্ক আৰু টেষ্ট তাই দি বহুত বেয়া পায় She always had to write them out in a punch code that made her learn what she was when she was 6 years old. And the mechanical teacher calculated the marks in no time. In no time mane hol tumar very quickly. Totkhonat etu ha. In no time is a phrase. Okay? তো কি হল মানে তাই মানে যেনুকা আমাৰ এতিয়া ধৰি লোৱা আমি আমাৰ নরমাল তোমালোকৰ বৰ্তমান টিচাৰ বিলাকে আমি কিবাটা তোমালোকে আমাক দিলা তোমালোকে কলা যে মেম আমি এখিনি কৰিলো প্লিজ চেক কৰি দিও মই তোমাৰ কথাখিনি বুজি পালো বাট মেকানিক্যাল টিচাৰটো তো তেও হি ওয়াজ নট আ হিউম্যান ইট ওয়াজ এ কি মেশিন তো তাক কিছুমান কোড ওয়ার্ড লাগে আৰু সেই কোডটো দি হি চাই মার্কস খিনি কাউন্ট কৰে আৰু বহুত স্পিডত কৰে কাৰণ কম্পিউটাৰ বা আমিতো জানোৱে ক্যালকুলেটৰ এটা একদম ফটাফট ক্যালকুলেট কৰিব পাৰে বস্তু এটা তো তাই তেনেকে কৰে Fifth কি দিছে চাবা the inspector had smiled after he was finished and patted Margie's head তো কলে হি ধুনিয়াকে হাহিলে যেতিয়া বস্তু ঠিক কৰা মুৰত এনেকে মাৰ্জিক হাত বুলাই দিলে পেট কৰি দিলে He said to her mother It's not the little girl's fault ইয়াতে আপোনাৰ ছোৱালীজনীৰ কোনো ভুল নাই Mrs. Jones who is Mrs. Jones she is Margie's mother okay তো এতিয়া তাৰ মাকৰ নাম আমি গম পালো Mrs. Jones. I think the geography sector was geared a little too quick. মানে একদম বহুত মানে তাইক বেছি মানে বহুত ফোর্সফুলি মানে তাই বেছি মানে ফাস্ট গৈছে আৰু বহুত হার্ড কৰি দিয়া হৈছে ঠিক আছে those things এক মিনিট হা তো too quick মানে একদম তৎক্ষণাত আৰু এটো মানে তোমাৰ গিয়ার্ড মানে হল তোমাৰ মানে এটা পার্টিকুলার মানে সেট লেভেলত সেট কৰা আছে এতিয়া চাবা তোমালোকে ক্লাস 9 ৰ হয় ওকে এতিয়া যদি তোমালোকক ক্লাস 12 ৰ এখন কোৱেশ্চন পেপাৰ আমি সলভ কৰিব লৈ দিও তোমালোকে পাৰিবা জানো নোৱাৰিবা you will find it মানে কি ডিফিকাল্ট টান পাবা কাৰণ হেতু তোমাৰ লেভেলত সেট কৰা হোৱাই নাই তুমি যেহেতু 9 ৰ ষ্টুডেন্ট তোমাক 9 ৰ ষ্টুডেন্টে কৰিব পৰা লেভেলৰ কোৱেশ্চন দিব লাগিব ঠিক আছে কিন্তু তাতে কি আছিল তাইক মানে হার্ড লেভেলৰ মানে তাইতকে ডিফিকাল্টি লেভেলৰ দিয়া হৈছিল those things happen sometimes কেতিয়াবা এইবোৰ হয় যেহেতু এটো এটা মেশিন হয় I have slowed it up to an average 10-year level ঠিক আছে তো কৈছে slowed it up মানে make something slow মানে আমি বুঝতাই কমাই পালে তাইৰ 10 বছৰীয়া 11 বছৰীয়া মানে 10 বছৰীয়া ষ্টুডেন্ট এটা লেভেলৰ কৰি দিছো কাৰণ though Margie was 11 years old but 11 আৰু 10 কি একদম মানে near number হয় মানে ইমান ডিফারেন্স তো না থাকে actually the overall pattern of her progress is quite satisfactory কিন্তু কলে যে সন্তোষজনক satisfactory মানে কলে কিন্তু তাইৰ যেটো ওভাৰঅল পারফরম্যান্স তাই লেভেলৰ হিচাপে কিন্তু তাই ভালেই কৰি আছে বাট সামহাউ মানে অলমান যেহেতু এটো এটা মেকানিক্যাল টিচাৰ এটা মেশিন হয় তাত এটা এৰৰ আহিছিলে যাৰ কাৰণে তাই লেভেলটো হাৰ্ড হৈ যোৱা কাৰণে তাই পারফর্ম ভাল কৰিব পৰা নাছিল and patted Margie's head again আৰু ধুনিয়াকে কলে that you will do better so don't worry Margie was disappointed Margie অলমান মানে হেই হৈ গল মানে অলমান অসন্তুষ্ট হল অলপ দুখ পালে তাই যেতিয়া আমি কিবা এটা বিচাৰা বস্তু এটা নাপাও তেতিয়া আমি ডিসঅ্যাপয়েন্ট হও কি গল অসন্তুষ্ট হও
She had been hoping that they would take the teacher away altogether. তাই ভাবি আছিলে যে কাউন্টি ইন্সপেক্টৰ জনে নিজৰ লগত তাই টিচাৰ জনকো লৈ যাব. They had once taken Tommy's teacher was away for nearly a month because the history sector had blanked out completely. আৰু কিন্তু তাই মানে আমি যেতিয়া সৰু আমি লগৰ বিলাকৰ লগত অলপ কম্পেয়াৰ কৰো ন যে টমিৰ হেৰি মেকানিক্যাল টিচাৰজনক এমাহৰ বাবে লৈ গৈছিলে আৰু মোৰ টিচাৰজনক এঘণ্টাতে ঠিক কৰি দিলে তেনেকে অলপ মাৰ্জিয়ে দুখ কৰিছে. So she said to Tommy, why would anyone write about school? তাইৰ লগত ইমান ঘটনা ঘটি আছে তাই স্কুল বেয়া পায় সেইকাৰণে তা খং উঠিছে যে কোনোবাই স্কুলৰ বিষয়ে কিয় লিখিব স্কুল বস্তুটো ভাল লাগা নাই because she hated school তো সেইকাৰণে why would someone write about school তাই এনেকে ভাবিছে যে কোনোবাই স্কুলৰ বিষয়ে কিয় লিখিব কাৰণ আমি যেতিয়া তাই যেতিয়া বস্তুটা বেয়া পায় সেই বস্তুটোৰ বিষয়ে পঢ়িবলগীয়া হলে অবভিয়াস কথা এটো বেয়া লাগিব তো তাইৰ ক্ষেত্ৰতো সেম তেনেকুৱা হৈছিল. Tommy looked at her with very superior eyes. একদম মানে এনেকে চাইছে আৰু টমি একদম পুৰা একদম হেৰিট আৰু দেখুৱাই পেলাল মানে superior মানে অলপ মানে proud মানে weight আৰু একদম মানে এনেকুৱা টাইপ. Because it's not our kind of school, stupid. এখন আমাৰ ধৰণৰ স্কুল নহয় আমি যেনেকুৱা স্কুলত যাও তেনেকুৱা স্কুল নহয় এনেকৈ কৈছে. This is the stupid মানে বুদ্ধ আমি যোৱা স্কুলৰ কথা নহয় নহয় এখন ডিফাৰেন্ট হয়. This is the old kind of school that they had hundreds and hundreds of years ago. কৈছে যে এই স্কুলখন হাজাৰৰ মানে 100ৰ পৰা 100 বছৰ মানে আগৰ মানে হয় তো গতিকে এখন অলপ ডিফাৰেন্ট. He added loftily. Again he said in a proud manner. মানে একদম অহংকাৰত কলে ঠিক আছে অহংকাৰ ভাৱত কলে loftily মানে অহংকাৰ ভাৱত. ঠিক আছে. Pronouncing the word carefully centuries ago এনেকে কৈছে দেখি মানে একদম মানে 1 শতিকাৰ আগত মানে 100 বছৰৰ আগত এনেকে মানে হি কথাখাৰ অলপ হাইলাইট কৰি কৈছে বস্তুটো ঠিক আছে. Pronouncing the word carefully একদম মানে এই ওয়ার্ড আৰু তোমালকে আনসার রাইটিংত এই ওয়ার্ড বিলাক মেনশন কৰিবা ঠিক আছে. তো যেতিয়া মানে তেতিয়া কি হল তোমালকৰ আনসাৰৰ কোৱালিটিটো এনহান্স হ'ব আৰু এক্সামিনাৰে খুব পঢ়ি ভাল পাব. ক্লিয়ার বুজি পাইছা এইখিনি নেক্সট আমি যাও. Margie was hurt. Margie বহুত দুখ লাগিছিলে. Well, I don't know what kind of school they had all the time ago. She read the book over his shoulder for a while. ঠিক আছে কলে যে মই নাজানো এনেকুৱা ধৰণৰ স্কুল বিলাক মানে কেতিয়া মানে সেই সময়ত মানে কলে না I don't know what kind of school they had all that time ago. মই নাজানো কেনেকুৱা ধৰণৰ স্কুল আছিল এটো মাৰ্জিহতৰ গ্ৰান্ডফাদাৰৰ টাইম. She read the book over his shoulder for a while. তাই ধুনিয়াকে টমিৰ শোল্ডাৰত এনেকে বুকখন ঠাই এনেকে চাই আছে আৰু এটো মনত ৰাখিবা যেতে প্ৰনাউন্স কৰিবা she read নহয় read. ৰিডৰ past tense read হয় past participle কো আমি read বুলি প্ৰনাউন্স কৰো. Then said anyway they had a teacher. কিন্তু তাহাত জিকি নহক তাহাতৰটো এজন টিচাৰ আছিলে. Sure they had a teacher but it wasn't a regular teacher. কৈছে হয় হয় তাই তেওঁলোকৰ টিচাৰ আছিল কিন্তু ৰেগুলাৰ টিচাৰ নাছিল যিজন সদায় আহে. It was a man. A man? এজন এজন মানে মানুহ আছিল মানুহ এনেকে তাহাতে মানে শক হৈ গল হা A teacher can be man too. তাহাতৰ মতে তো কি a teacher is always a mechanical one হয় নে নহয় তো তাহাতে মানে মানুহে পঢ়াইছে আগতে. How could a man be a teacher? মানুহ এজনে কেনেকে টিচাৰ হ'ব পাৰে তাহাত দুটাৰ মাজত মানে পুৰা মানে এটা আৰ্গুমেন্ট বা ডিসকাশন এনেকুৱা টাইপ হৈছে কি কোৱা হি কথাখিনি কয় তাই সৰু যিহেতু তাই শুনে. How can a man be a teacher? কেনেকে হ'ব পাৰে এনেকে how could a man be a teacher? তো এটো এই লাইনটো তোমাক খুদিব পাৰে যে who said this line? Okay তো তুমি হিনি জানিব লাগিব. Well, he just told the boys and girls things and gave them homework and asked them questions. আৰু হি মানুহ মানে টিচাৰ জনে ষ্টুডেন্টস খিনি কি কৰিছিলে মানে
হোমৱৰ্ক দিছিলে আৰু কোৱেশ্চন সুধিছিলে কাৰণ ইহঁতৰটো চিনটো বেলেগ কাৰণ স্ক্ৰীনত আহি আছে এতিয়া মই তোমালোকক কেইটামান ইম্পৰ্টেণ্ট কোৱেশ্চন এতে চোৱা হু ৱাজ দ্য কাউণ্টি ইন্সপেক্টৰ জন কোন হয় তোমালোকক এবাৰ আনসাৰটো দিয়াচোন a tall young man a round little man with a red face Tommy's father নে Margie's teacher তো এটো হ'ব তোমাৰ a round little man with a red face মই তোমালোকক কি কৰিছো এই কোৱেশ্চন কেটা তোমালোকে ক্লাস নোটস খিনি পাবা নহয় সলভ কৰিবা ঠিক আছে তোমালোকক এই প্যাৰাগ্ৰাফ খিনি তো মই এক্সপ্লেইন কৰিলো তাৰ ওপৰত এই কোৱেশ্চন কেটা মই দিছিলো তোমালোকে সলভ কৰি মোক দেখুৱাবা বা ডাউট সেকশনত মোক সুধিব পাৰা এপত ঠিক আছে তোমালোকে নিজে সলভ বেসড অন your আন্ডাৰষ্টেণ্ডিং ঠিক আছে এতিয়া নাম্বাৰ 7 চোৱা a man isn't smart enough মানুহটো ইমান স্মার্ট হ'ব নোৱাৰে যে মানুহ টিচাৰও হ'ব পাৰে তাহাতে এনেকে sure he is নিশ্চয় হি হয় my father knows as much as my teacher মোৰ দেউতাই জানে এজন টিচাৰে যিমান জানিব লাগে he knows almost as much I betcha মানে I bet ঠিক আছে এটো মানে I am sure the short form হয় I betcha ঠিক আছে মানে তো কৈছে যে টমিয়ে কলে যে মানে মোৰ দেউতাইটো ভালেখিনিয়ে জানে তো এটো কেনেকে হ'ব পাৰে ম্যান এজন টিচাৰ Margie wasn't prepared to dispute that dispute মানে তাৰ কথাখিনি আৰু মানে দাগ বিতণ্ডা কৰিবলৈ হা মানে তৰ্ক লগাবা কাজিয়া কৰা তেনেকুৱা তাই বিচৰা নাই she said I wouldn't want a strange man in my house to teach me মোক মোৰ ঘৰত এজন এনেকুৱা অচিনাকি মানুহ নালাগে যোনে আহি মোক পঢ়াব মানে she hated school she hate আৰু তাই মানে hate কৰিলে যে she also hated a man teacher কৈছে নালাগে অচিনাকি মানুহ কিয় আহিব তেনেকে কৰে Tommy screamed with laughter একদম চিঞৰি দিলে Tommy স্ক্রিম কৰা মানে চিঞৰা he shouted with laughter এনেকে হাঁহিলে you don't know how much Margie you don't know much Margie তুমি ইমান নাজানা এনেকে কৈছে Margie তুমি ইমান নাজানা the teachers didn't live in the house পইণ্টটো বুজি পালা নে যে মানে টমি হতৰ কথাটো হল কি তাহাতৰ টিচাৰ যে তাহাতৰ কাখতে থাকে কিন্তু এতিয়া মাৰ্জি হেকানে কৈছে যে নাই মানে I cannot allow a strange man to live in my house but এটো নাছিলে টিচাৰক স্কুলত হেলক পাই তাই কথাটো নাজানে তো ই কথাটো বুজাই দিলে তাই হি তোমাৰ ঘৰত নাথাকে they had a special building এই বৰ্তমান এই স্পেশাল বিল্ডিংটো এটো হল তোমাৰ স্কুল সুধিব পাৰে what does the word special building mean in the story the fun they had the answer is school special building moni kote it indicates a physical school okay and all kids went there and sob kids mane children সকলো ছাত্ৰ ছাত্ৰীয়ে সৰু লৰা ছোৱালী বিলাকে তাতে যায় sure if they were the same age তাতে যদি সেম এজৰ হয় তেনে হলে কাৰণ তোমালোকে নিশ্চয় গম পাবা যেহেতু তোমালোকে ক্লাস 9 ত তোমালোকে হয়তো 14 বা 15 ইয়াৰ্ছৰ হবা তো তোমালোকে সবে মানে এনেকুৱা এজৰে আছে তোমালোকৰ লগতে 18 ইয়াৰ্ছৰ এটা পঢ়িব হানে ক্লাস 9 ত বা 11 ইয়াৰ্ছৰ লৰা বা ছোৱালী এটা পঢ়িব হানে তো ইউ অল আৰ অফ সেম এজ ৰাইট সো সেম এজৰ লৰা ছোৱালীকে এটা ক্লাছত দিয়ে আচ্ছা অলপমান কমেন্টস বিলাক চাইছো কেনেকুৱা বুজি পাই আছানে How could a man be a teacher? Etu tomar Margie said this line, okay? Kan Tommy was, mane as he was kone hoy older than her, so he bhalke jani sile je it was a man teacher, but for Margie it was very strange. Hekane tai koisile je how could be a man a teacher? Eneke koisile. বুজি পাইছানে চ্যাপ্টাৰটো ভাল লাগিছে নে ওকে থ্যাংক ইউ ওকে ভাল লাগিছে ক্লাসটো কৰি
ঠিক আছে আমি নেক্সট টু এতিয়া আৰু চাও ওকে কাৰণ চোৱা তোমালোকে আজিৰ পৰাই মানে একদম মাইন্ডত বস্তুটো মই কলো নহয় আমি টাৰ্গেট 100 আউট অফ 100 ইন ইংলিশ আমি পুৰা 100 টাৰ্গেট কৰিম ঠিক আছে তেতিয়া তোমালোকে নিশ্চয় 90 প্লাস টু থাকিবই বুজি পালে 1-2 নম্বৰ কাটা গলে ইমান কাটিব নোৱাৰি ওকে কোনবাই কৈছে আই এম 13 ইয়াৰ্স ওল্ড আচ্ছা তুমি 13 ইয়াৰ্স ওল্ড যদি সৰুৱে হবা চাগে 9 টু নহয় ঠিক আছে জুই আৰু লাভ ইমোজি দিবা মোক দে নেক্সট এতিয়া চোৱা but my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches and that each kid has to be taught differently কৈছে তাই কলে কিন্তু মোৰ মাইটো কলে কি এজন টিচাৰে ষ্টুডেন্টৰ একদম মানে তাৰ মাইন্ডটোৰ লগত মানে এডজাস্ট কৰিব পাৰিব লাগিব যাতে কি ধুনিয়াকে মানে সব ষ্টুডেন্টক ডিফাৰেন্টলি পঢ়াব পাৰে just the same they didn't do it that way then ঠিক আছে কিন্তু কাৰণ কি জানানে ইহতৰ যেহেতু মেকানিক্যাল টিচাৰ ইহতৰ কি হয় মানে লেভেল বিলাক সেট কৰি দিয়ে তো মাকে যেহেতু মিসেস জনসে মানে তাই লেভেলত ফিট হোৱাকে আনিছিলে মেকানিক্যাল টিচাৰজন ফিট কৰিছিলে কিন্তু সামহাও হেতু নহল হে কাৰণে কাউন্টি ইন্সপেক্টৰক মাতিলে কিন্তু আগতেতো হেবোৰ নাছিলে তো তাহাত দুটাৰ মাজত আৰ্গিউ হৈ আছে if you don't like it you don't have to read the book তেতিয়া তমিয়ে ক'লে যে তুমি যদি ভাল নপোৱা তুমি প্লিজ নপঢ়িবা বুকখন please don't read it I didn't say I didn't like it Margie said quickly Margie লগাল ক'লে যে মইটো কোৱা নাই যে মই বেয়া পাইছো she wanted to read about those funny schools okay তো তাই মানে এই ফানি স্কুল বিলাকৰ বিষয়ে তাই পঢ়িবহে খুজিছিলে কাৰণ মানে তাই পুৰা হাঁহি মানে জমনি লাগিছিলে একদম মানে কমেডি টাইপ কমিক লাগিছিলে they weren't even half finished when Margie's mother called Margie school তাহাতে বুকখন আধা পঢ়ি শেষ হোৱা নাছিলে তেতিয়া মাকে ক'লে Margie school আহা এনে ক'লে Margie looked up Margie এনেকে উঠিলে ওপৰ ফালে চালে not yet mama এতিয়া নহয় মা এনেকে ক'লে কাৰণ তোমালোকৰ যেনেকে স্কুলত এটা পাৰ্টিকুলাৰ টাইম থাকে you go to school suppose কোনোবাই some of you go at 7 some of you go at 8:30 or 8 হয়নে তো টাইমস মানে কি তাই স্কুল টাইমিং টু ডিফারেন্ট হয় ডিপেন্ডিং অন দ্য স্কুল বাট হিহতৰ কেনেকুৱা আছিল মানে কি বুলি কয় যেতিয়াই তেতিয়াই যাব লাগে কাৰণ তাহাঁতটো এনেকুৱা ঘৰৰ কাষতে ঠিক আছে now said Mrs. Jones এতিয়াই লাগিব এনে ক'লে and it's probably এটো সম্ভৱত ক'লে time for Tommy's to কিন্তু এটো তো সাগে এতিয়া টমিৰো স্কুলৰ টাইম হৈছে so you should come okay Margie said to Tommy can I read the book some more with you after school মই এই কিতাপখন স্কুলৰ পিছত তোমাৰ লগত আৰু পঢ়িব পাৰিম নে টমি এনেকে তাই সুধিল maybe পাৰিবা সাগে okay he said nonchalantly he ক'লে আৰু যে ওকে মই মানে পাৰিবা সাগে বুলি কৈ পেলে হি ক'লে তুমি পাৰি মানে একো মানে এক্সাইটেড হোৱা নাই হি আৰু ক'লে যে ঠিক আছে showing without any মানে excitement এনে নরমালি ক'লে ঠিক আছে যে তুমি পাৰিবা সাগে আৰু he walked away whistling dusty the old book tucked beneath his arm তো হি কি কৰিছে এই কিতাপখন এনেকে ধুলি চুলিখিনি এনেকে জুকাৰি আৰ্মৰ এনেকে তলত লৈছে লৈ হি এনেকে গুছি গ'ল Margie went into the school room তাই স্কুল ৰুমত গ'ল it was right next to her bedroom please এই বুকত এই লাইনটো আন্ডাৰলাইন কৰা it was right next to her bedroom এটা খুদিব পাৰে where was Margie's school it was right next to her bedroom গম পালানে Margie's স্কুলখন ক'ত The mechanical teacher was on and waiting for her. A mechanical teacher to on hoy tar kane wait kori ase. It was always on at the same time every day except Saturday and Sunday. Very very important means she attended her school 5 days a week only Saturdays and Sunday and Saturday
মানে ওয়ের হলিডেজ ঠিক আছে এই দুদিন হলিডে আছিল বিকজ আর মাদার সেড লিটল গার্লস লার্ন বেটার ইফ দে লার্ন এট রেগুলার আৱাৰ্ছ মাকে কৈছিলে যে সৰু ছোৱালীবিলাকে যদি সদায় পঢ়ে নিয়মিত পঢ়ে তেনেহলে বেছি সোনকালে শিকে The screen was lit up মানে লাইট টু জ্বলি উঠিলে যেনেকে মোবাইল এটা টিপিলে জ্বলি উঠে লাইটেড ঠিক আছে লাইটেড লাইটৰ past tense হল তোমাৰ lit light lit lit and it said Tommy's today's arithmetic lesson arithmetic মানে maths lesson অংক গণিত Today's maths lesson is on the addition of proper fractions. তো তোমার মানে ভগ্নাংশৰ ওপৰত এটা মানে যোগ ভগ্নাংশৰ মানে এড কৰা এটা maths কৰিব লাগিব প্লিজ ইনসার্ট মানে ক্লিক মানে তুমি টিপি দিয়া সুইচটো yesterday's homework in the proper slot তোমাৰ যেটো স্লট আছে তাতে তুমি ক্লিক কৰি তোমাৰ হোমৱৰ্কখিনি আপলোড কৰি দিয়া ঠিক আছে কারণ তোমালোকেও যেহেতু এটা এপ ইউজ কৰি আছে তোমালোকে গম পাবা যেনেকে আজি তোমালোকে বহুতে ইউটিউবতো যেনেকে চাই আছে বা এপত চাই আছে ক্লিক কৰি আছে হয় না ক্লিক কৰি দিলে কিবা সাপোজ তুমি বস্তু এটা মানে শেয়ার কৰি দিয়া এবোৰৰ প্ৰতি তোমালোকে ফ্যামিলিয়াৰ হৈছা নে নাই এবোৰ বেলেগ বেলেগ এটা স্লট লাইক কৰাৰ এটা বেলেগ শেয়ার কৰাৰ এটা বেলেগ কমেন্ট কৰাৰ এটা বেলেগ তেনেকে তাকু মানে তাইৰ ফালৰ তাইকো এটা ইনস্ট্ৰাকশন আহিলে হেল্ল' বুজি পাইছানে সকলোৱে কি হল কমেন্ট সেকশন একদম মানে ক্লাসটো কি ভালকে বুজি পাই আছানে মই এক্সপ্লেইন কৰিব পাৰিছনে ভালকে তোমালোকক জিতু বৰুৱা okay ma'am please explain okay jitu I will explain in English too but there are actually both students are attending the class right now Assamese and English so I will mix those languages Great, Boria. Okay. Whistling মানে তোমার খুকুরি বজাই যোৱা আমি যে কৰি যে খুকুরি বজাও হেটো তো তেতিয়া মানে কলে যে মানে সি মানে একদম মানে হেৰি আৰু ধুনিয়াকে মানে উলাই গল আৰু খুকুরি সুকুরি বজাই ধুনিয়াকে কাৰণ হি অলপ ডাঙৰো হয় 10 number point Margie did so with a shy মানে হুমুনিয়া তাই মানে হোমৱৰ্ক খিনি কৰিব গল এনেকে কৰি মানে মন নাই তাই She was thinking about the old schools they had when her grandfather was a little boy. So she started thinking, oh my God, the school was maybe a very nice place because their grandfather or grandmother used to make friends. Friendship koribo parisile. They used to play with their friends. She started thinking, oh my God, and now I am studying right next to my bedroom, and my teacher is not human, he is a mechanical teacher. Aru tai ebur bhabi mane tai bohi mane class mane hei chinta korise. All the kids from the whole neighborhood mane suburi gote suburi lora swali ahe laughing and shouting in the schoolyard mane school or field potharot hahe siore kirili pare sitting together in the school room aru ekeloge bohi thake teoloke going home together at the end of the day aru khorotu jay ekeloge suti hoar pisot ঠিক আছে তো তাহাতৰ কাৰণে এটো মানে খুব তাই ভাবিলে ওয়াও it must be very interesting teneke hiot tai mane bhabi আছে they learned the same things so they could help one another with the homework and talk about it aru hihote because mane jitu marje bhabi আছে about her grandfather to ki hol at that time kids went to same school aru mane ki asile same mane kone children of or kids of same ages were taught in the same classroom again 11 years of student kini logot 11 ek bohabo
তো তাহাতৰ মাজত ডিসকাস কৰিব পাৰিছিলে যে নৰমালি তোমালোকে যেনেকে ক্লাছৰ নোটস লোৱা লগৰ পৰা ডিসকাস কৰা ঐ ইটো তই পাৰিলি নে বা কেতিয়াবা আমি গ্ৰুপ ষ্টাডি কৰো তো তেনেকুৱা তাই এই বস্তুখিনি ইমাজিন কৰি আছিল and the teachers were people আৰু স্কুলত কি আছিল মানুহ মানে টিচাৰ বিলাক মানুহ আছিল তেনেকে তাই মানে আচৰিত হৈ গ'ল The mechanical teacher was flashing the screen. Flashing মানে জ্বলি যোৱা বস্তু এটা খপকে যে পপ আউট হয় মানে মেসেজ এটা আহিলে যেনেকে স্ক্রিনটো আমাৰ জ্বলি যায় ব্ৰাইট হৈ যায় when we add fractions half and 1/4 বা 1/4 এনেকে মানে তাইক মানে কি বুলি কয় যে কোৱেশ্চন এটা আহি গ'ল Margie was thinking about how the kids must have loved it in the old days আৰু মাৰ্জিয়ে ভাবিলে যে because she started hating her school hoy ne to tai bhabile oh she must they must have loved their school here they means tahator yate je tumar day boli koise wait ha yate day boli kote tar mane ancestor bilak mane tar grandfather tahator kotha koise okay She was thinking about the fun they had. Etia, a story to etia tumalake buji palane. Tamane etu ki hoy? Je the fun mane hol furti. Teuluke kora furti bur. Teuluk mane kun Margie's grandfather's grandfather. ঠিক আছে তাই নিজৰ ancestor মানে পূৰ্বপুৰুষসকলৰ কথা কৈছে ইয়াতে বুজি পালা তো এটু ষ্টৰীটো যেহেতু সায়েন্স ফিকশন হয় হেতু কাৰণে তাহাতে মানে খুব বেছি আচৰিত হৈছে আৰু she started loving the school মানে physical teacher her physical friends but ইয়াতে তাই কি আছিল তাই টমিৰ বাহিৰে কোনো ফ্ৰেন্ড নাই and the teacher she had was a mechanical teacher not a human or a man বুজি পালা এখিনি মোক অলপ কমেন্টত জনোৱা চেপ্টাৰটো ক্লিয়াৰ হ'ল নে নাই মই কৈ দিছো এবাৰ শাই মানে হল হুমনিয়া আৰু নন চ্যালেঞ্জ তোমাৰ এটো মিনিং তুমি এবাৰ লিখি নন চ্যালেঞ্জলি মানে হল তোমাৰ বিৰক্তি বুলি কয় মানে একদম অশান্তিত যেতিয়া আমি কিবা এটা আনসাৰ দি যে কি খুধি আছো তেনেকুৱা আৰু শাই মানে হল হুমনিয়া আমাক যেতিয়া মনটো আমাৰ বেয়া লাগে এনেকে মানে কও ন তে হেতুক তোমাৰ শাই বুলি কয় SASIGH শাই মানে কি হুমনিয়া yes notes খিনিও দিম আসলতে কোৱা আচ্ছা মেম গ্ৰামাৰ এক্সট্ৰা বুক থাকে তোমালোকক এখনটো সেবাৰ ফালৰ পৰা দিব তাৰ বাহিৰেও তোমালোকে ৰেন এণ্ড মাৰ্টিন বুলি এখন আছে গ্ৰামাৰ বুক এখন লব পাৰা প্লেন্টি মানে যথেষ্ট বহুত বেছি এনাফ প্লেন্টি মানে যথেষ্ট কাউন্টি ইন্সপেক্টৰ টু হল মানে যোন হে মানুহজন হু ৰিপেয়াৰ্ড মাৰ্জিস মেকানিক্যাল টিচাৰ এতিয়া মেকানিক্যাল টিচাৰৰ মানে কোনে ডক্টৰজন বুলি যে আমি মানুহৰ বেমাৰ হলে ডক্টৰ তাত যাও তো তাতে মাকে মেকানিক্যাল টিচাৰজনক ভাল কৰিবলে she called the county inspector dispute মানে হল কাজিয়া নোটস খিনি পাই যাবা হা
তোমাৰ বহুতৰ স্কুলত তোমালোকক গ্ৰামাৰ আৰু দিছে ন, গ্ৰামাৰৰ বুক আৰু বিহাইভ মুভমেন্টছ এখিনি দি দিছে। যোন হয়তো তোমালোকে প্ৰাইভেট স্কুলৰ হয় তেওঁলোকে প্লিজ মানে কিনি ল'বা, কাৰণ প্ৰাইভেট স্কুলৰ খিনিয়েতো তোমালোকক গভৰ্ণমেণ্টৰ ফালৰ পৰা বুকখিনি নাপাবা। চ' তোমালোকে কি কৰিবা, কিনি ল'বা। আৰু ৰেন এণ্ড মাৰ্টিনখন একচুৱেলি ইংলিছৰ হয় গ্ৰামাৰখন, তো পঢ়ি লৈ ল'ব পাৰা, অল ইংলিছতে হয়, ধুনীয়াকৈ বুজি পাবা। ঠিক আছে। ফ্ৰেকশনছ মানে এইটো তোমাৰ হ'ব মেথছত যে কৰে ভগ্নাংশ। স্লট মানে হ'ল তোমাৰ স্পেচ, মানে এটা এটা জেগা থাকে। স্লট মানে হ'ল তোমাৰ স্পেচ, ঠাই মানে। যেনেকে তোমালোকে এতিয়া এপত পাবা, আমাৰ DPP পাবা, তোমাৰ নোটছৰ কাৰণে এটা নটিফিকেশ্যন বুলি আছে, সেইবিলাকক স্লট বুলি কয়। ইচ এণ্ড এভৰি স্লটত বেলেগ বেলেগ থাকে, তাতে ক্লিক কৰিলে আমি যিটো লাগে সেইটো বিচাৰিলে আমি পাম। শাউটিং মানে চিঞৰা, ডোন্ট শাউট এট মি, মোৰ ওপৰত মোক নিচিঞৰিবা, তেনেকুৱাতে। শাউট মানে চিঞৰা। কাৰেক্ট। তো এইখিনি এগেইন মই কুৱেশ্যনখিনি দিছোঁ, তোমালোকে প্ৰেক্টিছ কৰিবা। MCQ খিনি মই ভাবোঁ তোমালোকে গোটেইখিনিয়ে পাৰিবা কৰিব। তাৰপিছত এতিয়া কেইদিনমান মানে এই যোৱা বছৰ মানৰ পৰা এইবাৰ তোমালোকে পাবা হা, এছাৰশ্যন এণ্ড ৰিজন বেছড কুৱেশ্যনছ আহে। মানে তোমাক এটা এছাৰশ্যন দিব, এটা চেণ্টেন্স দিব, তাৰে ৰিজনটো সুধিব এণ্ড তুমি বিচাৰিব লাগিব। ইয়াতে চোৱাচোন, মাৰ্জি ৱাজ ছাৰপ্ৰাইজ টু চি আ ৰিয়েল বুক। এইটো মই এটা পল এটা দি দিছোঁ, কৰাচোন। অ'কে, Margie was surprised to see a real book she had only seen telebooks before. কোনটো কারেক্ট হব? Both A and R true and R explains A, or both A and R are true but R doesn't explain A. A is true but R is false. Ne, A is false but R is true. কোনটো কারেক্ট হব? তোমালোকে আনসার দিছা, I hope কমেন্টত। Yes, correct. A is the correct answer. Let's see the result. 71.43 students answered correctly. বঢ়িয়া। চোৱা, তোমালোকক মই কওঁ যে মাৰ্জিয়ে মানে সাৰপ্ৰাইজ মানে আচৰিত হোৱা, তাই আচৰিত হৈ গৈছিলে। টু সি আ ৰিয়েল বুক, কাৰণ তাই কেতিয়া মানে তাই নৰ্মেলি টেলিবুকছহে দেখিছে। নেক্সটটো যদি মই কওঁ, Tommy thought the old book was a waste. It had to be thrown away after being read once. Etu kuntu hobo correct? R and true, both A and R true, and tomar R is the correct explanation of A. Hoine ne both A and R is wrong ne ki hobo? A is true, R is false. কি হব আনসারটো? এইটোতো কারেক্ট হব লাগে। কারেক্ট, ওয়াও, সবে কারেক্ট আনসার দিছা, বঢ়িয়া। চাবা, তাৰমানে আমাৰ এইটো সি সেইকাৰণে মানে ৱেষ্ট বুলি ভাবিছিল ন, কাৰণ আমি বুকবিলাক পেলাই দিব লাগে। চ' সেইটো কাৰণে আমি A is the correct answer. Next, Margie hated school more than before. She was doing badly in geography tests. তাই কিয় মানে স্কুল মানে বেয়া পাইছিলে? নৰ্মেলি তো তাই বেয়াই পায়, কোনটো ঘটনাৰ পিছত তাই বেছি বেয়া পোৱা হ'ল? এই ৰিজনটো হয় নে নহয়, জাষ্টিফাই কৰিব পাৰিছে নে নাই ৰিজনে যিটো ষ্টেটমেণ্ট দিছে তাক? She was doing badly in geography test. কোনটো কারেক্ট হব? ফটাফট। Yes, A should be the correct answer.
again সবে correct answer দিছে যে both A and R are true ঠিক আছে Next, Margie was disappointed after the county inspector left. He repaired the mechanical teacher instead of taking it away. 1, 2, 3, 4 কোনটো correct হব? Again, মই যদি তোমালোকক এই দুটা homework দিলো again, এটো কৰিবা আৰু next এটো কৰিবা। তাৰপিছত এতিয়া মই word meaning খিনি দিছো ডায়েৰী মানে হল তোমাৰ যেটো আমি কয় নহয় ঘৰত যে আমি কিবা ধৰিলো পার্সোনাল কথাবিলাক লিখি থওঁ টেলি বুক মানে হল তোমাৰ ইলেক্ট্ৰনিক বুক আমি ই বুক বুলিও কম printed মানে হল যেটা produced in written form on paper please vocabulary part to miss নকৰিবা vocabulary বহুত important হয় don't miss this part examত আহে crinkly মানে হল full of small folds and wrinkles মানে একদম আস বহি যোৱা মানে মই যদি অসমীয়াত কওঁ আস বহি যোৱা মানে পুৰণা হলে কিতাপ বিলাক awfully মানে very much extremely মানে বেয়া কই বহুত বেয়া কই How are you feeling today? I'm feeling awfully bad. মানে মোৰ বহুত বেয়া লাগি আছে maybe মানে কোনোবাই হয়তো মোক মানে somebody misbehaved with me or somebody screamed at me মোক চিঞৰিলে তো এটো কাৰণে বে এটিক মানে হল a room or space just below the roof মানে হল তোমাৰ ঘৰৰ হেই তোমাৰ কি বুলি কয় যে যেটো সিল মানে কয় নহয় হেই ঘৰৰ যেটো মুধ স্টার্ট তলতে থকা অলপ জায়গা আৰু এটো ষ্টৰ ৰুম বুলিও ক'ব পাৰো আমি যত আমি বস্তু থওঁ ষ্টৰ ৰুম scornful মানে showing disrespect অসন্মান দেখুৱা mechanical মানে হল operated by a machine sector মানে হল a particular part of a machine এটা মানে বিভাগ এটা sector মানে হল বিভাগ মেচিনৰ এটা বিভাগ নেক্সট যদি ইয়াতে মই এগেইন তোমালোকক দিছো ইনস্পেক্টৰ মানে হল নরমালি পুলিশ বিলাকক গিয়ার্ড মানে হল এডজাস্টেড অর সেট টু আ লেভেল মানে এটা মানে বিশেষ এটা তোমাৰ কি বুলি কয় যে লেভেল বিশেষ জুখত থোৱা বস্তু এটা মানে অসমীয়াত কাৰণ অসমীয়াত তোমালোকৰ মিনিংটো নাথাক লিখিবলৈ কেতিয়া নাহে সেই কাৰণে মই ইংলিশতে প্ৰভাইড কৰিছো কিন্তু তোমালোকে যাতে ঘৰত পঢ়িব পাৰা সেইটো কাৰণে মই লিখি দিছো প্যাটাৰ্ন মানে হল এটা মানে যিটো ৰেগুলাৰ এটা ওয়েট যেটো বস্তু এটা কাম এটা কৰা হয় স্যাটিসফ্যাক্টৰি মানে হল সন্তুষ্ট Okay. Next তোমাৰ disappointed মানে হল sad because hopes were not fulfilled. মানে একদম মানে হেৰি আৰু অসন্তুষ্ট superior মানে জুনে মানে অলমান ওপৰৰ ঠিক আছে বেছি মানে হেৰি কি বুলি কয় যে senior loftily মানে হল in a proud or superior মানে পুৰা অহংকাৰ ভাবেৰে dispute মানে হল কাজিয়া বা বাক বিতণ্ডা বুলিও ক'ব পাৰো আমি to argue or disagree betcha মানে হল informal way of I bet you মানে some I am sure মই যেতিয়া কিবা এটা বস্তুৰ প্ৰতি যথেষ্ট বেছি নিশ্চিত then I will say I betcha মানে I bet you মানে বা or I am sure তোমালোকে এই ক্ষেত্ৰত ক'ব পাৰা যে I bet you I will score 100 out of 100 marks in English মানে I'm sure সেইখিনি কনফিডেন্স নিজৰ ওপৰত ৰাখিবা নন চ্যালেঞ্জলি মানে হল ইন আ কাম কেয়ারলেস ম্যানার মানে বিৰক্ত ভাবে মানে এনে কলে আৰু ক'ব লাগে রেগুলার মানে তো জানো সদায় এরিথমেটিক এটো ম্যাথছৰ প্রপার ফ্র্যাকশন মানে এগেইন তোমালোকক ম্যাথছৰ ক্লাছত সারে বুজাব ভগ্নাংশৰ এবো স্লট মানে হল এটা স্পেস যিকোনো এটা জায়গা আৰু ফ্ল্যাশিং মানে হল শাইনিং খপকে ব্লিংক হোৱা জ্বলি যোৱা মোবাইলত যেনেকে এটা মেসেজ আহিলে ব্লিংক হয় আকৌ নুমাইতে ইনসার্ট মানে
কিবা এটা বস্তু ফিল কৰি দিয়া ইনসার্ট your phone number to log in এনেকে কয় না আর নেইবারহুড মানে হল আমার সুবুরি মানে উচৰৰ জেগা কি হল বুজি পাইছানে এটিক মানে হল তোমাৰ এটা মানে সৰু ষ্টৰ ৰুম মানে ঠিক আছে যত মানে বস্তুবিলাক ষ্টৰ কৰা হয় পুৰণি বস্তুবিলাক ঠিক আছে yes word meaning সুধে এক্সামত so please মানে learn these word মানে meanings of these words by heart মুখস্থ কৰা ঘৰত word meaning আহে yes grammar is very very important because grammar is the foundation of any language so grammar is very important sorrowfully মানে দুখ sector মানে বিভাগ কোনোবাই সামাৰাইজ কৰিব দিছে সামাৰাইজ মই এটোৱে কও যে এটো এটা মাৰ্জি আৰু টমি নামৰ দুজন লৰা ছোৱালীৰ কাহিনী সো হিহতে মানে কি হয় এখন পুৰণি কিতাপ বিচাৰি পায় আৰু কিতাপখন বিচাৰি পায় হিহতে খুব বেছি আচৰিত হয় আৰু সেইটোৰ ওপৰতে গোটেই ষ্টৰীটো মই অলৰেডি তোমালোকক মানে ধুনিয়াকে এক্সপ্লেনেশন দিলো এতিয়া এইখিনি তোমালোকৰ ইম্পৰ্টেন্ট কোৱেশ্চনস যে হাউ ওল্ড আৰ মাৰ্জি এণ্ড টমি মাৰ্জি ইজ 11 এণ্ড টমি ইজ 13 ইয়াৰ্স ওল্ড ইয়াতে মই গোটেইখিনি তোমালোকৰ ৰেফাৰেন্সৰ কাৰণে এনসিআৰটি মানে আধা কোৱেশ্চন আজি আনিলো আধা মই নেক্সট ক্লাছত দিম ওকে এটো হোৱাট থিংস আগতে কি কৰিবা এটা চ্যাপ্টাৰটো বুজি পালা ন কোৱেশ্চন কেটা নিজে লিখিব ট্ৰাই কৰিবা তাৰ পিছত মোৰ আনসাৰ কেটা ৰেফাৰ কৰিবা নেক্সট এটো হোৱাট সাবজেক্টস ডিড মাৰ্জি এণ্ড টমি লাৰ্ন again etu ki geography arithmetic prism okay tar pisot tumar history o asile hoyne tar pisot ekhini tumalokor line uthai diba I wouldn't throw it away who says these words kune koisile Tommy e koisile aru yate what does it refer to ite ki bujaise it refers to television screen with telebooks on it tahate eta dangor tv dangor screen ot porhe na so what does it being compared with by the speaker what is it being ei to kar logot compare kori aise television screen is comparing with ki real books yate duta bostur majot chapter ot compare kora hoise telebooks is compared with real books thik ase telebooks কাৰ লগত ৰিয়েল বুক পৰীক্ষাত ফুটিব পাৰে ঠিক আছে মই অলৰেডি তোমালোকক কি বুলি কয় যে 1 মিনিট ৰবা Okay, so moi aji tumalokok NCERT er jikhini question asile tare adha adi dilu next class ot moi ei chapter tor summary to aru question jikhini ase baki moi tumalokok di dim thik ase চিন্তা কৰিব লগিয়া কোনো কথা নাই Okay, yes class 10 or সোয়া মই জুনে মোক খুদি আছে গ্রামার yes তোমালোকে শুনি লোৱা ইংলিশৰ মই কি তোমালোকক কৰাম শুনি লোৱা টেক্সট বুক দুখন কৰাম গোটেইখিনি ঠিক আছে তাৰ পিছত বিহাইভ প্লাস মোমেন্টস তোমালোকে এবাৰ নোট কৰি লোৱা কি কৰাম মই ক্লাছত তাৰ পিছত নাম্বাৰ 1 এটো নাম্বাৰ 2 গ্ৰামাৰ টুকটো আমি এৰিবই নোৱাৰো গ্ৰামাৰ কৰাম গ্ৰামাৰৰ গোটেইখিনি নাম্বাৰ 3 তোমাৰ ৰিডিং স্কিল যিখন তোমাৰ মানে পাৰ্ট 2 আহে তাৰ পিছত তোমাৰ ৰাইটিং পাৰ্ট writing skill গোটেইখিনি কভাৰ কৰা হ'ব ঠিক আছে লগতে তোমালোকক মই পিছলৈ ৰিভিজন কৰাম ৰিভিজন থাকিব টেষ্ট উইকলি টেষ্ট পাবা তোমালোকে তাৰ পিছত
তোমালোকে PYQs গোটেইখিনি পাবা ঠিক আছে আমি একদম বেস্ট যেটো বৰ্তমান ক্লাস 10 ত এইবাৰ আগতকে অলপ টান আহিব ধৰিছে সো বেসড অন লেটেস্ট প্যাটাৰ্ন মই গোটেইখিনি তেনেকে তোমালোকক কোৱেশ্চন বনাই দিম আৰু তোমালোকে ডেফিনেটলি 100 আউট অফ 100 স্কোৰ কৰিব পাৰিবা সো কোনে এইবাৰ মানে ক্লাস 9 ত ইংলিশত 100 আউট অফ 100 স্কোৰ কৰিব বিচাৰিছা প্লিজ কমেন্টত লিখা 100 100 100 মই বিচাৰো সবেই লিখক মই চাব খুজিছো Yes, I will also provide long answers. Kintu tumalokok sebat iman long question nahe, ha. So moi sei mote based on the latest pattern, I will provide every question and answers. Don't worry. Kan junkhini dorkar nai hikhini kori lab nai. Sobara pora muk 100 lage. Okay. সবে 100 পাবা আৰু মোক এটা কথা কোৱা কোনোবাই মোক কাভেৰী আচ্ছা কাভেৰী বুকখন CBSE ৰ কাৰণে হয় কোনোবাই যেৰে খুদিছা মেবি ইউ আৰ from CBSE board but this class is only for SEBA board students okay that is Assam State Board so for Assam State Board the book has not changed yet only maths social or other books may be changed so English book has not changed yet so eta tumalokor kane behave and moments These are the two important books for class 9 SEBA students. I hope this is clear to you. No, Kaveri to nalage etia. Yes, NEEV batch to duta English and Assamese medium dutare karone hoy. So, azi class to kori kenokwa lagile please comment ot muk jonua je ma'am tumalokor kenokwa bhal lagil ne mane And did you really like this class? Aru tumaleke next class ot mur pora poribo ahibane muk hetu jonuma. Next class u poribo bisarane? Rizma Begum, okay, I already explained the chapter in detail. Despite explaining, I also gave the summary. But in the next class, I will assure you that I will provide the summary in brief, okay? In a concise manner, you will get everything, okay? In the next class, so don't worry, Don't take stress. Sinta nokoriba, moi di dim. Kenuka muke bar jonua jui aru love emoji lage Freedom Squad er pora jodi bhal lagise. Or please write in the comment Freedom Squad, Freedom Squad, Freedom Squad. আজিৰ গুটেখিনি তোমালোকে মই নোটস খিনি প্ৰভাইড কৰাই দিম চিন্তা নকৰিবা এপটো যাব আৰু YT টো সৰি WhatsAppটো যাব সকে চিন্তা নকৰিবা পাই যাবা হাই জ্যোতিস্মিতা হেল্ল সো আজিৰ নোটস খিনি গুটেখিনি তোমালোকে পাই যাবা সো মোৰ মৰমৰ ফ্ৰীডম স্কোৱাড আজিৰ ক্লাসটো ইখিনিলে আছিল তোমালোকে যিখিনি মই কোৱেশ্চন এৰি মানে কৰি দিয়ানে হিখিনি তোমালোকক মই এজ আ হোমৱৰ্ক দিছো প্লিজ ডাউট সেকশনত মোক হিখিনি আনসাৰখিনি দিবা আৰু ইয়াৰ পিছতে তোমালোকে ক্লাসৰ পিছতে আজিৰ কাৰণে ডিপিপি পাবা যেটো মই তোমালোকক প্ৰমিস কৰিছিলো যে হোমৱৰ্ক আৰু ডাউটস খিনি মোক কবা মই কানেক্ট হৈ থাকিম আৰু নেক্সট ক্লাসত তোমালোকক লগ পাম সো বাই বাই ফৰ নাও বাই ফ্ৰীডম স্কোৱাড সি ইউ ইন দা নেক্সট ক্লাস